চাকরি পোৱা পাঁচজনৰ ফটোহে দেখা যায়, চাকৰি নোপোৱা পাঁচ হাজাৰ মানৰ ফটো আছে মোৰ লগত। চন্দন দাসক চিনি পায়? মই একেবাৰে চিনি নাপাওঁ। যদি লখিমপুৰ মেডিকেল কলেজ কিবা খেলি মেলি হৈছিলে, আজি পাঁচ মাহ ছমাহ আগতে পৰীক্ষা হ'ল, ইমান দিনতো কোনো এটা শব্দ পোৱা নাই। ৰিজাল্ট দিয়া দিনাখন মোৰ লগত চেলফি আছে কাৰণে মানুহজন অযোগ্য হৈ যাব, এইটোতো হ'ব নোৱাৰে। হেডো মানে অপজিশ্যনৰ, তেলো অপজিশ্যনৰ, এইটোতো হ'ব নোৱাৰে। বিজেপিৰ মানুহ হ'লে, চোকা হ'লে চাকৰি নাপাব নেকি? এতিয়াতো ফেচবুকটোৱে অস্ত্ৰ হৈছে চবৰ। ফেচবুকত যি ইচ্ছা তাকে লিখি দিছে। মানে ফাৰ্ষ্ট ক্লাছ গ'ল্ড মেডেলিষ্টৰ পেটেণ্টটো অখিল গগৈ ডঙৰীয়াই লৈ উঠিছে নেকি? তেওঁৰ ৱাইফক লৈ গৌৰৱ কৰা অধিকাৰটো অকল তেওঁৰ আছে। এজন যুৱকে সোতৰ এটা পষ্টত, এতিয়া কোনো, আপুনিও এজন জ্যেষ্ঠ সাংবাদিকো সেইটো প্ৰশ্ন কৰিছে। মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছে 100% ৰিজাল্ট দিলে নেকি? ৰিজাল্ট দিলে নেকি? ৰিজাল্ট দিলে নেকি? ক'ৰ বাহিৰৰ ল'ৰা কোনটো পাছ কৰিছে মোক দেখাই দিওঁ। লখিমপুৰ মেডিকেল কলেজৰ শেহতীয়াকৈ নিযুক্তি বিতৰ্কত সোমাই পৰিছে বিধায়ক মানৱ ডেকাৰ নাম। অভিযোগ উঠিছে যে বিধায়কগৰাকীয়ে তেওঁৰ অঙসী বঙসী পত্নীৰ সহায়িকা বা ৰান্ধনিকো তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিত নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ কৰাই দিয়াৰ গুৰুতৰ অভিযোগ বিধায়কজনৰ বিৰুদ্ধে। মোৰ লগত বিধায়ক মানৱ ডেকা আছে, কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আপোনাৰ বিৰুদ্ধে খুব গুৰুতৰ এটা অভিযোগ যে আপোনাৰ অঙসী বঙসী, আপোনাৰ পৰিবাৰৰ সহায়িকা, আপোনাৰ ৰান্ধনীয়ে মেডিকেল কলেজৰ চাকৰি পৰীক্ষাত উত্তীৰ্ণ হৈছে। চাওক, প্ৰথমতে কৈছোঁ, মোৰ পৰিবাৰৰ সহায়িকা কেনেকৈ থাকিব আপুনি মোক কথাটো বুজাই দিয়কচোন। ইয়াতে যিখিনি কথা এই ব্যৱস্থাটোৰ দ্বাৰা ক'বলৈ বিচৰা হৈছে, সেইটো সম্পূৰ্ণ এটা ষড়যন্ত্ৰ। মোৰ ঘৰৰ কোনো কাম কৰা ল'ৰা, কোনো ভাত ৰান্ধনি, কোনো ড্ৰাইভাৰ, কোনোৱেও পৰীক্ষাত উত্তীৰ্ণ হোৱা নাই। চাকৰি পোৱাটো দূৰৰ কথা, পৰীক্ষাটো উত্তীৰ্ণ হোৱা নাই। কেইগৰাকীমান ব্যক্তিয়ে মোৰ বা মোৰ পৰিবাৰৰ লগত চেলফি থকাৰ কাৰণে তেওঁলোকৰ যদি মেধাত চাকৰিটো পোৱা নাই, প্ৰথম কথা এইটোতো ৰিটেন পাছ কৰাৰ অধিকাৰ নাই নেকি? মই যেতিয়া আপোনালোকে নিউজ বজালে আজি খবৰ কৰিলোঁ, তাৰে দুগৰাকী প্ৰাৰ্থী মই চালোঁ। এগৰাকী প্ৰাৰ্থীয়ে মেট্ৰিকত 77%, হায়াৰ ছেকেণ্ডেৰী 75%, বি এ ফাৰ্ষ্ট ক্লাছ, আৰু এগৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে চাকৰি কৰি আছে, তেনেকুৱা ধৰণৰ কেৰিয়াৰ, কণ্ট্ৰেকচুৱেলত কৰি আছে, মেৰিটত ছবছৰ আগতে চাকৰি পোৱা, যে তেওঁলোকে এতিয়া পাছ কৰাৰ কাৰণে তেওঁলোকক অপমান কৰাটো আমাৰ এইটো উচিত হৈছে জানো? আপোনালোকে কওকচোন। আৰু কাৰোবাৰ যদি কিবা দ্বিধা থাকে, আৰ টি আই কৰি ল'লে হ'ল, যে এওঁ কিমান নম্বৰ পাইছে, মই কিমান নম্বৰ পাইছোঁ, মোক দিয়ক বহীখন, এসপ্তাহ ভিতৰত 15 দিনৰ ভিতৰত দিবলৈ বাধ্য হ'ব। কিন্তু এনেকৈ মোক টানি আনা, এইটো বৰ দুখজনক কথা। আৰু যিহেতু আমাৰ সুৰুঙা নোহোৱাকৈ যি আমাৰ নিয়োগ প্ৰক্ৰিয়া চৰকাৰ চলি আছে, তাক এটা ডাইভাৰ্ট কৰিবলৈ কাৰণে বিৰোধীৰ এয়া অপচেষ্টা। আৰু যোৱা বিধানসভাত বিৰোধী দলপতিয়ে কৈছিলে 1,00,000 চাকৰি চৰকাৰে দিব পাৰে, আৰু এতিয়া দিবলৈ গ'লে তেওঁলোকে ডাইভাৰ্ট কৰি দিয়ে, দুৰ্নীতি অভিযোগ হয়। আজি আপোনালোকে কেইদিনমান আগতে যেতিয়া পুলিচৰ চাকৰি ওলাইছিলে, আপোনালোকে ফূৰ্তি কৰি নিউজ দিয়া নাছিলে জানো? আৰু ঠিক তেনেকৈ এইবাৰো আপোনালোকে লখিমপুৰ মেডিকেল কলেজ হওক, যিকোনো চাকৰি ক্ষেত্ৰত সম্পূৰ্ণ নিকা প্ৰক্ৰিয়া হৈছে, আপোনালোকে নিজে চেক কৰি ল'ব পাৰে। আৰু আপোনালোকে যি মোক লগত ৰিলেট কৰি যিবিলাক মানুহ কৈ আছে, মোৰ ভাত বনায় এটা মানুহৰ বোলে লখিমপুৰত ভাত বনোৱা মানুহ বেলেগ, কাহিলীপাৰাত বেলেগ, দিছপুৰত বেলেগ, এনেকৈ নহয়। মোৰ ঘৰলৈ আপোনালোকে ব'লক, একেলগে মই নিমন্ত্ৰণ জনাওঁ। মোৰ ঘৰত কোনে ভাত বনায়, কোনে গাড়ী চলায় চাই ল'লেই হ'ল। তেওঁলোকৰ জীৱনত কোনোদিন ইণ্টাৰভিউ এপিয়াৰেই হোৱা নাই, চাকৰি পোৱাটো দূৰৰ কথা। গতিকে এনেকৈ কেৱল চেলফি এখনত থকাৰ কাৰণে এনেকৈ কোৱাটো অনুচিত। আপোনাৰ লগত বহুত ফটো প্ৰচাৰ হৈছে? বহুত ফটো আছে মোৰ লগত। চাকৰি পোৱা পাঁচজনৰ ফটোহে দেখা যায়, চাকৰি নোপোৱা পাঁচ হাজাৰ মানৰ ফটো আছে মোৰ লগত। চন্দন দাসক চিনি পায়? মই একেবাৰে চিনি নাপাওঁ। আপোনালোকে চাওক, মোৰ ভৱেশ ভূমিজ বুলি মই চিনি নাপাওঁ। মই সেই মহিলাকেইগৰাকীক ডাইৰেক্ট চিনি পাওঁ। আৰু এজন দেখুৱা হৈছে নাৰায়ণপুৰ, আপোনালোকৰ বিজেপিৰ সদস্য বুলি আপোনাৰ লগত, সেই সদস্য হয় মোৰ লগত ফটো আছে। তো বিজেপিৰ মানুহ হয়, এতিয়া বিজেপিৰ মানুহ হ'লে চোকা হ'লে চাকৰি নাপাব নেকি? যেতিয়া মই আজি সেই হিতেশ বোলাজনকে সুধিলোঁ যে তোৰ পত্নীৰ কোৱালিফিকেশ্যন কি, বোলে দাদা এইখন মাৰ্কশ্বীটকেইখন মোক পঠিয়াই দিছে, মোৰ ওচৰত আছে, চাই লওক। সেয়েতো মই এক্সাম্পল দিলোঁ। তে সেইটো কেনেকুৱা অপৰাধ হ'ব পাৰে আপুনি মোক কওকচোন। আজি এইলৈ অখিল গগৈ ডাঙৰে ইছ্যু কৰিছে, মই হাউচৰ ভিতৰত অখিল গগৈ ডাঙৰ হৈছে যে আপোনাৰ ৱাইফটো চাকৰিতকৈ আপুনি দিছিলেগৈ। নহয়, মোৰ ৱাইফৰ ফাৰ্ষ্ট ক্লাছ গ'ল্ড মেডেলিষ্ট, তাৰমানে ফাৰ্ষ্ট ক্লাছ গ'ল্ড মেডেলিষ্টৰ পেটেণ্টটো অখিল গগৈ ডাঙৰীয়াই লৈ উঠিছে নেকি? তেওঁৰ ৱাইফক লৈ গৌৰৱ কৰা অধিকাৰটো অকল তেওঁৰ আছে নেকি? মই উইথ ডিউ ৰেচপেক্ট কৈছোঁ, হয় অখিল গগৈ ডাঙৰীয়াৰ পত্নী সঁচাকৈ যোগ্য, কিন্তু এই মই যিগৰাকী মহিলাৰ এক্সাম্পল দিলোঁ যে থ্ৰু আউট দ্য কেৰিয়াৰ ফাৰ্ষ্ট ক্লাছ পাইছে 77%,
75%. তে সেইগৰাকী মানুহে পৰীক্ষা দিয়াৰ অধিকাৰ নাই, কিন্তু পেটেণ্ট অকল অখিল গগৈৰ লগত আছে। আৰু তেওঁৰ পৰিয়ালৰ মানুহ, মাক দেউতাক বা তেওঁৰ প্ৰতিয়ে গৌৰৱ কৰাৰ অধিকাৰ নাই নেকি যে মোৰ পত্নীগৰাকী বা মোৰ ছোৱালীজনী চোকা, গতিকে পৰীক্ষাত পাছ কৰাৰ অধিকাৰ নাই নেকি? তে এনেকুৱা ধৰণৰ টুলুঙা কথা কৈ মোক সাঙুৰাটো অনুচিত হৈছে। মই লখিমপুৰৰ বিধায়ক, যিহেতু লখিমপুৰৰ মেডিকেল কলেজখন আছে, আপুনিও বহুত কষ্ট কৰিছে মই জানো। এটা প্ৰশ্ন খুব ছ'চিয়েল মিডিয়াত খুব চলি আছে যে এজন যুৱকে 17টা পষ্টত সেই বিতৰ্কত, আপুনিও এজন জ্যেষ্ঠ সাংবাদিকে সেইটো প্ৰশ্ন কৰিছে, তাতে পষ্ট যিমানটা ওলাইছে। এতিয়া এ পি এছ চি যেতিয়া পৰীক্ষা দিয়ে, আপুনি ডি এছ পিও লিখে, এ পি এছ চিও লিখে, এ চি এছ চিও লিখে, ডি টিঅ' লিখে, চেল টেক্সিও লিখে, এক্সাইজো লিখে, পাছ কৰোঁতে গোটেইকেইটাত পাছ কৰে নে নাই? ইয়াতে যিমানকেইটা কেটেগৰী আছে তাত 17টা কেটেগৰীৰ পষ্টৰ এডভাৰটাইজমেণ্ট হৈছিলে, আৰু তাৰ পৰীক্ষা এটাই গ্ৰেড 3 গ্ৰেড 4। সেই একেজন পৰীক্ষাৰ্থীয়ে গোটেইকেইটাতে টিক মাৰিছে যে মোক ষ্ট'ৰ কিপাৰো লাগিব, মোক পিয়ন হ'লেও হ'ব, মোক চকীদাৰ হ'লেও হ'ব, মোক এইটো হ'লেও হ'ব। গতিকে তেওঁ যেতিয়া পাছ কৰিব এলিজিবল ফৰ অল বুলি আহিব নাই, গোটেইকেইটাই পাছ কৰা দেখাব নাই, কিন্তু তেওঁ চাকৰি যেতিয়া পাব, যেতিয়া তেওঁৰ ভাই ভাই হ'ব, তাৰ ভিতৰত যিকোনো এটাত পাব। সেই বস্তুটো যে কনফিউজ কৰি 17বাৰ পাছ কৰিছে, কথাটো সেইটো নহয়। সেই বুজি নাপায় এতিয়া, সেই তেনেকুৱা জেগাতে আমি বাস কৰি আছোঁ। এতিয়াতো ফেচবুকটোৱে অস্ত্ৰ হৈছে চবৰে, ফেচবুকত যি ইচ্ছা তাকে লিখি দিছে। কোৱা হৈছে যে উকা বহি জমা দি দিলে, আৰু আপোনালোকে লগে লগে এঘণ্টাৰ ভিতৰত তাৰে এনভিজিলেটৰ কি ক'লে সেইটোতো আপোনালোকে নেদেখায়। আমি যেতিয়া কিবা এটা, আপোনালোকে দেখিলে নাই ইনভিজিলেটৰে কি ক'লে লগে লগে আপোনালোকৰ চেনেল যে তেনেকুৱা কোনো ঘটনা হোৱা নাই? এতিয়া কি জানিব সেই ছাত্ৰজনে যদি সেইজনক উত্তৰ এটা সুধিলে নোকোৱাৰ কাৰণে 70টা কৰি কৈ দিব পাৰে যে দেখিছে এই প্ৰশ্ন উত্তৰ কৰি আছে, মই কৰিব পৰা নাই, মই সুধিলোঁ মোক কোৱাচোন দুটা তুমি উত্তৰ, নোকোৱাৰ কাৰণে হিংসাটোতো কৰিব পাৰে। ৰিজাল্ট দিয়াৰ পিছতে এইবিলাক আহে। যদি লখিমপুৰ মেডিকেল কলেজ কিবা খেলিমেলি হৈছিলে, আজি 5 মাহ 6 মাহ আগতে পৰীক্ষা হ'ল, ইমান দিনতো কোনো এটা শব্দ কোৱা নাই, ৰিজাল্ট দিয়া দিনাখন মোৰ লগত চেলফি আছে কাৰণে মানুহজন অযোগ্য হৈ যাব, এইটোতো হ'ব নোৱাৰে। হেডো মানে অপজিশ্যনৰ, তেলো অপজিশ্যনৰ, এইটোতো হ'ব নোৱাৰে। গতিকে এইবিলাক ধিক্কাৰ দিয়াৰ কথা কোনোবাই যদি প্ৰমাণ কৰি দিব পাৰে, মই মুখ্যমন্ত্ৰীক নিজে গৈ ক'ম যে মোৰ ওপৰত ব্যৱস্থা লওক বুলি। মই দৃঢ়তাৰে আপোনাৰ চেনেলৰ আগত কৈছোঁ, আৰু আপোনালোকক মই মোৰ ঘৰলৈ নিমন্ত্ৰণ জনাইছোঁ, গৈ পিনে চাই আহক মোৰ ঘৰত। কোনো নাই পোৱা, মই কিয় কওঁ, মোৰ ৰান্ধনিটো ক্লাছ 7লৈকে পায়, সি ৰাতিপুৱা কৈছে দাদা মই কেতিয়া চাকৰি পালোঁ, মইতো ইণ্টাৰভিউ দিয়া নাই। সি হাঁহি হাঁহি মোক কৈছে, মোৰ ড্ৰাইভাৰটো মোক 2005 চনৰ পৰা আছে মোৰ লগত, দুটা ড্ৰাইভাৰ 2005 চনৰ পাছত আপোনালোকে ইণ্টাৰভিউ লৈ লওক কেইদিনৰ পৰা আছে, চবেই চিনি পায়, মোৰ সমষ্টিৰ মানুহে চিনি পায় মোৰ ড্ৰাইভাৰ কোন, মোৰ সমষ্টিৰ মানুহে চিনি পায় মোৰ ৰান্ধনি কোন, মোৰ লখিমপুৰৰ ঘৰত যিগৰাকী ৰান্ধনি 55 বছৰীয়া মাইকী মানুহ, আজি 30 বছৰ ধৰি আমাৰ ঘৰত ভাত বনাই আছে, সেইটোতো তেনেকৈ এটা জাক তাক ৰান্ধনি বনাই দিলেতো নহ'ব নহয়। আপুনি নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতি দিছিলে, মুখ্যমন্ত্ৰীকৈ প্ৰতিশ্ৰুতি দিছিলে 100% ৰিজাল্ট দিলে নেকি, ৰিজাল্ট দিলে নেকি, ৰিজাল্ট দিলে নেকি? কুকুৰ বাহিৰৰ ল'ৰা কোনটো পাছ কৰিছে মোক দেখাই দিয়কচোন, কেইটা বাহিৰৰ ল'ৰা পাছ কৰিছে দেখাই দিয়কচোন। যিদিনাখন ৰিজাল্ট দিব সেইদিনা ক'ব এতিয়া ৰিটেন পাছ কৰিছে, ভাইবা আছে 18 তাৰিখ। হ'ব, ধন্যবাদ। ঠিক আছে, ধন্যবাদ জনাইছোঁ। সেয়া আছিল বিধায়ক মানৱ ডেকা। বিধায়কগৰাকীৰ ওপৰত বহুকেইটা গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছিল যে লখিমপুৰ মেডিকেল কলেজৰ নিযুক্তি পৰীক্ষা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ এই নিযুক্তিত তেখেতে বিধায়কগৰাকীয়ে হস্তক্ষেপ কৰিছে, তেওঁৰ অঙসী বঙসী, তেওঁৰ ৰান্ধনি, তেওঁৰ সহায়িকাই এই নিযুক্তি লাভ কৰাৰ অভিযোগ উত্থাপন কৰিছিল, আৰু এটা এটাকৈ অভিযোগ কিন্তু তেখেতে খণ্ডন কৰিছে আৰু প্ৰত্যাহ্বানো জনাইছে।